Hello everyone, মই Maisaris আপোনালোকক মোৰ চেনেলত পুনৰ স্বাগতম জনাইছো। আজি মই বনাম বুলি ভাবিছো গাহৰি মাংখৰ লগত মেষ্টা টেঙা, মানে বৰত ক'বলৈ গ'লে Oma Bador Jwng Mwitha। মোৰ ফেভাৰিট হয়। ঘৰৰ বাৰীতে আছে কেডালমান মেষ্টা টেঙা, চিঙি লৈ আনোগৈ মুঠি আৰু বনাও। আপোনালোকে ভিডিঅ'টি চাই থাকক। আৰু মোৰ চেনেলত যদি নতুন তেনেহলে সাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ দেখি থাকে। বলক তেনেহলে মেষ্টা টেঙা চিঙি লৈ আনোগৈ আৰু বনাও। এইখিনি মেষ্টা টেঙাৰ পাত চিঙি আনিলো। কুমলীয়া পাতবোৰ এমুঠিৰ অলপ কম হ'ব। আধা কিলো গাহৰি মাংসৰ বাবে এইখিনি টেঙা পাত পাৰফেক্ট। বেছি টেঙা হ'লেও খাই ভাল নালাগে। এয়া চাওক, মেষ্টা টেঙা পাতখিনি মই ঠাৰিৰ পৰা চিঙি ভালদৰে বাছি ললো। এতিয়া ধুই লম। এইখিনি গাহৰি মাংস অকণমান নিমখ আৰু হালধি দি বইল কৰি লৈছো। এইফালে আদা নহৰু আৰু জলকীয়া পিচি লৈছো 2 চামুচ, আৰু এটা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছো, আৰু এটা ডাঙৰ সাইজৰ আলু সৰু সৰুকৈ কাটি লৈছো। কেৰাহী এখন গৰম কৰি লৈ ডাঙৰ চামুচেৰে 3 চামুচ মানৰ সমান মিঠাতেল দিছো। মিঠাতেলখিনি ভালদৰে গৰম কৰি লৈ কাটি লোৱা পিয়াজটো দি দিছো। এতিয়া পিয়াজখিনি অলপ ৰঙচুৱা হোৱালৈ ভাজি লম। পিয়াজখিনি অলপ ৰঙচুৱা হোৱালৈ ভাজি লৈ এতিয়া আদা নহৰু জলকীয়াৰ পেষ্টখিনি দি দিছো। এইখিনি 1 মিনিট সময়ৰ বাবে ভাজি লম। গোটেইখিনি 1 মিনিট সময় ভাজি লৈ এতিয়া গাহৰি মাংসখিনি দি দিছো। নিমখ আপোনালোকৰ সোৱাদ অনুসৰি দিব। মই 1 চামুচ আধা দিছো, আৰু হালধি দিছো আধা চামুচ, ৰেড চিলি 1 চামুচ। গোটেইখিনি ভালদৰে লৰাই দিছো। এতিয়া মাংসখিনি জুই হাই ফ্লেমতে 3-4 মিনিট মান সময় মাজে মাজে লৰাই ভাজি লম। মাংসখিনি 4 মিনিট সময় ভাজি লৈ এতিয়া কাটি থোৱা আলুখিনি দি দিছো। গোটেইখিনি এবাৰ লৰাই দিছো। এতিয়া ঢাকনি লগাই জুই মিডিয়াম ফ্লেম কৰি আলুখিনি ভালদৰে সিজাই লম। মাজে মাজে ঢাকনি এৰাই লৰাই দি থাকিম, নহলে তলত লাগি ধৰিব। এয়া চাওক, মোৰ আলুখিনি ধুনীয়াকৈ সিজি গৈছে আৰু মাংসখিনিও সিজি গৈছে। এতিয়া মেষ্টা টেঙাৰ পাতখিনি দি দিছো। মই টেঙা পাতখিনি কাটি নিদিয়াকৈ দিছো কাৰণ সিজিলে কমি যাব। আপোনালোকে কাটি দিবও পাৰে।
ভালদৰে গুটেইখিনি লৰাই দিছো এয়া চাও গুটেইখিনি ভালদৰে লৰাই দিলো টেঙা পাতখিনি কমি গৈছে টেঙা পাতখিনি সিজিবলৈ বেছি সময় নালাগে প্ৰায় সিজিয়ে গৈছে এতিয়া ঢাকনি লগাই জুই মিডিয়াম ফ্লেমতে 2-3 মিনিট সময় ৰাখি টেঙা পাতখিনি আৰু ভালদৰে সিজিবলৈ দিম এয়া চাওক মোৰ টেঙা পাতখিনি ধুনীয়াকৈ সিজি গৈছে মাংস খাবলৈ ৰেডি হৈ গ'ল আপোনালোকে যদি গাহৰি মাংস মেষ্টা টেঙাৰ লগত খোৱা নাই এবাৰ বনাই খাই চাওক সঁচাকৈ বহুত টেষ্টি হয় মোৰটো ফেভৰেট এবাৰ বনাই খাই চাব আৰু মোৰ ভিডিঅ'টি চাই যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ দেখি থাকে তেনেহলে আজি ইমানতে সামৰিছো আকৌ লগ পাম মোৰ নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে ধন্যবাদ